এটা ভোট গ্রহণ কেন্দ্রত নপৰিল এটাও ভোট খালি ইভিএম লৈ ভোট কেন্দ্রটোৰ পৰা উভতি গল নিৰ্বাচনী বিষয়া আৰু কৰ্মচাৰীসকল অসম নাগালেণ্ড সীমান্তৰ ইহেকো ভোট কেন্দ্রত নপৰিল এটাও ভোট পৰিপথাৰ সমষ্টি অন্তৰ্গত ভোট কেন্দ্রটোত আছিল 25 গৰাকী কৈ ভোটাৰ এগৰাকী ভোটাৰেও ভোটদান কৰিবলৈ নাহিল সেই কেন্দ্রটোলৈ ইহেকো মেমৰিয়েল বিদ্যালয়খনক লৈ সৃষ্টি হৈ আহিছে পূৰ্বৰে পৰা এক সংঘাত ভোট কেন্দ্রটো স্থাপিত যিখন বিদ্যালয় সেই বিদ্যালয়খন নাগালেণ্ডৰ বুলি দাবী কৰি আহিছে নগাই আৰু সেই বিদ্যালয়খনক কেন্দ্ৰ কৰি তেওঁলোকৰ যিসমূহ পূৰ্বৰ দাবী আছিল সেই সকলোবোৰ চালিজাৰি চাই সেই কেন্দ্ৰটোলৈ ভোট দিবলৈ এজনো ভোটাৰ নাহিল সৰুপথাৰ সমষ্টিৰ অন্তৰ্গত সেই ভোট কেন্দ্ৰটোত 25 গৰাকী কৈ ভোটাৰ আছিল কিন্তু এগৰাকীও ভোটাৰ আজি দিনটো ৰহা দেখিবলৈ পোৱা নগল সেই ভোট কেন্দ্ৰটোলৈ আৰু তাৰ পৰা নিৰ্বাচনী যিসকল বিষয়া তেওঁলোকে খালী হাতেৰে উভতি যাবলগীয়া হয়